ফ্ৰেণ্ডছ, গুড মৰ্নিং। আজি আকৌ এটা নতুন ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। আজি যিহেতু কাতি বিহু আৰু গতিকে আমাৰ ঘৰত এতিয়া তুলসী ভেটি বনাই আছে, মই আপোনালোকক দেখুৱাই থাকিম ৰাতিলৈ। এয়া দেখিছেনে, মানুহজনে আৰু বাবাই মাটি কঢ়িয়াই আছে তুলসী ভেটি বনাবৰ কাৰণে, আৰু এফালে দুই মানুহজনে চাফা কৰি আছে, মুকলিকৈ চাফ চিকুণ কৰি আছে তুলসী ভেটি বনাবৰ কাৰণে। বাবাই এফালে মাটি চাটি দি ধুনীয়াকৈ তুলসী পুলি ৰুই পেলাই ইয়াত তুলসী ভেটিটো ধুনীয়াকৈ বনাই দিছে। তাৰপিছত চাই থাকক মই কি কি কৰোঁ। ইয়াত তুলসী ভেটি আমাৰ বনাই হৈ গ'ল আৰু ভাগিনজনীয়ে, মই ইয়াত তুলসী ভেটি মুচি আছোঁ। ময়ো মুচি থকাৰ কাৰণে তাইও মোৰ লগতে এনেই মুচি আছে, দেখিছে নহয় ইয়াত তাই কাণ্ড কি কৰি আছে। সেইকেইটা দেখিছে যে, এইকেইটা আমাৰ গৰু ধুনীয়াকৈ গৈ আছে দেখিছে, আৰু যে সেই তলত যে দেখিছে বগা বগা, সেইখিনি আমাৰ ঘৰৰ পদূলিত আছে এজোপা শেৱালি ফুল, একদম ধুনীয়াকৈ ফুলি তাতে গোটেই শেৱালি ফুল পৰি আছে। বহুত ভাল লাগে শেৱালি ফুল। আৰু আমাৰ এতিয়া সম্পূৰ্ণ হৈ গ'ল তুলসী ভেটি মোচা, ধুনীয়াকৈ আমি মুচি মেলি আজৰি হৈ গ'লোঁ। তুলসী তলত প্ৰসাদ দিবৰ কাৰণে আমি আৰু অকণমান মুচি দিছোঁ তুলসী ভেটিটো, মুচিটো হৈয়ে গ'ল, হ'লেও আৰু অকণমান মুচি দিছোঁ। এতিয়া ওলাই আছোঁ পথাৰত চাকি দিবলৈ। এয়া মই গৈ আছোঁ, পিছত ভাগিনজনী আৰু মানুহজন গৈ আছে, ধুনীয়াকৈ মানুহজনে ভিডিঅ' কৰি গৈ আছে। আমাৰ পথাৰ আপোনালোককো দেখুৱাম, ব'লক যাওঁ। পাই গ'লোহি, এইখনেই আমাৰ পথাৰ আৰু মই ইয়াত চাকি দিবৰ কাৰণে ধুনীয়াকৈ এয়া যোগাৰ কৰি আছোঁ। ভাগিনজনীয়েতো এয়া আনিছেই, লগত তাই লৈ আহিছে দেখিছিলে আপোনালোকে, আৰু মই ধুনীয়াকৈ এয়া এতিয়া চাকি গছ যোগাৰ কৰি লৈছোঁ আৰু এতিয়া মই জ্বলাই ল'ম। গছ জ্বলাই ধুনীয়াকৈ হৈ গ'ল আৰু মই ধুনীয়াকৈ সেৱা এটা কৰি আহিছোঁ। আৰু ভাগিনজনীয়ে দেখিছেনে কোনফালে মোক কাক সেৱা কৰিছে। পথাৰত চাকি দি ঘৰলৈ আহিলোঁ আৰু এয়া মায়ে তুলসী তলত ধুনীয়াকৈ চাকি দি আছে। তাৰপিছত চাকি দি মেলি আমি প্ৰাৰ্থনা গাম তিনিওজনীয়ে। আৰু এয়া আমি তিনিজনে প্ৰাৰ্থনা কৰিবলৈ লৈছোঁ আৰু মানুহজনে ভিডিঅ' কৰি আছে, আমি প্ৰাৰ্থনা কৰি আছোঁ। আমাৰ ঘৰতো এয়া আমি ধুনীয়াকৈ মম চম জ্বলালোঁ, মই আৰু মানুহজনে মিলি। এফালে এয়া মই জ্বলাই আছোঁ, জ্বলাই শেষ হোৱাই নাই, ধুনীয়াকৈ গোটেইখনতে মম চম জ্বলাই মেলি এয়া মানে ধুনীয়া হৈ গৈছে আৰু দেখিবলৈ, গোটেইখন পোহৰ হৈ গৈছে। আমি চাকি তাকি জ্বলাই আজৰি হ'লোঁ আৰু এইফালে ভাগিনজনীয়ে কলপাত বিলাই আছে, আৰু এয়া যে দেখিছে সেইজন হৈছে আমাৰ খুৰা। মায়ে এফালে বুট দি আছে চবকে, তাই প্ৰসাদ দিবৰ কাৰণে মানে তাই কলপাত দি আছে চবকে, মায়ে প্ৰসাদ দি আছে আমাক। আৰু আমি এইফালে তিনিজনী বহি একেলগতে খাই আছোঁ প্ৰসাদ, ভাগিনজনী, মই, মা। আৰু এইফালে ইয়াৰ মানুহজনক দেখিছে নহয় চকীৰ ওপৰত বহি খাই আছে, এইফালে আমাক খুৰা আৰু বাবাক দেখুৱাম। এয়া আমাৰ হৈছে বাবা, বাবা এয়া প্ৰসাদ খাই আছে।
আৰু সকলোকে আমাৰ ফালৰ পৰা কাতি বিহু শুভেচ্ছা জনালোঁ।